জয় কৃষ্ণ গুৰু। তিনি গুৰু বুলি ক'লে আমি আদি গুৰু পিতৃ মাতৃ, দ্বিতীয় গুৰু শিক্ষা গুৰু আৰু তৃতীয় গুৰু শৰণদাতা অৰ্থাৎ সৎগুৰুক বুজো। এই তিনিওজন গুৰুক ভক্তি আৰু শ্ৰদ্ধা কৰাটো প্ৰতিজন ব্যক্তিৰে কৰ্তব্য। অৱশ্যে আজি আমি আলোচনা কৰিম প্ৰথম গুৰু পিতৃ মাতৃৰ প্ৰতি সন্তানৰ কৰ্তব্যৰ ওপৰতহে, যিটো বৰ্তমান সমাজৰ এটা প্ৰধান সমস্যাৰূপে গঢ় লৈ উঠিছে। আজিৰ সমাজত বৃদ্ধ পিতৃ মাতৃ অৱহেলিত হৈছে, যাৰ বাবে বৃদ্ধাশ্ৰমৰ দৰে অনুষ্ঠান প্ৰতিষ্ঠানসমূহে জনপ্ৰিয়তা লাভ কৰিছে। চলিত সময়ত ছ'চিয়েল মিডিয়াত তুলপাৰ লগোৱা মাদাৰ্ছ ডে ফাদাৰ্ছ ডেসমূহ ছ'চিয়েল মিডিয়াতে সীমাবদ্ধ আছে, বাস্তৱ জীৱনত ইয়াৰ কোনো প্ৰভাৱ দেখিবলৈ পোৱা নাই। বাস্তৱ জীৱনত পিতৃ মাতৃৰ প্ৰতি সন্তানৰ দায়িত্ব আৰু কৰ্তব্যৰ বিষয়ে কৃষ্ণগুৰু প্ৰভু ঈশ্বৰে কৈছে এনেদৰে। মানৱ জনম প্ৰাপ্তি কৰাই এই বিনন্দীয়া পৃথিৱীখন দেখুওৱা জন্মদাতা পিতৃ মাতৃসকল সন্তানসকলৰ বাবে সদায় ভক্তিৰ পাত্ৰ। প্ৰতিজন সন্তানেই পিতৃ মাতৃক শ্ৰদ্ধা ভক্তি সহকাৰে সেৱা কৰিব লাগিব, তেতিয়াহে সন্তানে উন্নতি কৰিব পাৰিব। সন্তানে যদি ভাল কৰ্ম ভাল আচৰণ কৰে, বিভিন্ন দায়িত্ব গ্ৰহণৰ দ্বাৰা পিতৃ মাতৃৰ মনত আনন্দ দিয়ে, তেতিয়া পিতৃ মাতৃয়ে পোৱা আনন্দ আৰু সন্তুষ্টিয়ে সন্তানৰ বাবে আশীৰ্বাদ হৈ পৰে। মাতৃগৰাকীয়ে 10 মাহ 10 দিন ধৰি সন্তানক গৰ্ভত ধাৰণ কৰি অশেষ কষ্ট কৰি সন্তান জন্ম দিয়ে। মাতৃৰ প্ৰবল যন্ত্ৰণাৰ ধাৰ সন্তানে সুজিব নোৱাৰে। যিজন পিতৃৰ ঔৰসত সন্তান জন্ম হয় তেওঁ সাংসাৰিক জীৱনত অনেক কষ্ট খাই ত্যাগ স্বীকাৰ কৰি সন্তানক লালন পালন কৰে। গতিকে পিতৃ মাতৃসকলৰ বাক্য মানি চলাটো সন্তানৰ কৰ্তব্য। পিতৃ মাতৃৰ বেমাৰ আজাৰৰ সময়ত বা বৃদ্ধ অৱস্থাত সন্তানে পিতৃ মাতৃক শিশুৰ দৰে পালন কৰিব লাগে, পিতৃ মাতৃক সংগ দিব লাগে। সেই সময়ত তেওঁলোকৰ ওচৰত এটি ধৰ্মীয় বাতাৱৰণ সৃষ্টি কৰি দিব লাগে, যাতে পিতৃ মাতৃয়ে আধ্যাত্মিক পৰিৱেশ এটাত থাকি মনৰ স্থিৰতা আৰু আনন্দ লাভ কৰে। সন্তানে পিতৃ মাতৃৰ লগত কেতিয়াও কোনো কাৰণতে তৰ্ক বিতৰ্কত অৱতীৰ্ণ হ'ব নালাগে। কিবা ক'বলগীয়া থাকিলে বিনম্ৰভাৱেৰে নিবেদন কৰিব লাগে। পিতৃ মাতৃৰ আৰ্থিক সামৰ্থ্যৰে ঢুকি নোপোৱা কোনো বস্তু সন্তানে বিচৰা উচিত নহয়। কোনোদিনে কোনো সন্তান পিতৃ মাতৃৰ বাবে বোজাস্বৰূপ হ'ব নালাগে। পিতৃ মাতৃৰ কৰ্মৰত অৱস্থাত কোনো সন্তানে অকাৰণত বহি শুই কথা পাতি ফুৰি চাকি সময় নষ্ট কৰা উচিত নহয়। অন্য কাম কৰি নাথাকিলে সন্তানে পিতৃ মাতৃৰ কৰ্মত সহায় কৰিব লাগে। উপাৰ্জন কৰিব পৰা সন্তানসকলে পিতৃ মাতৃলৈ প্ৰয়োজনীয় সেৱা আগবঢ়াই পিতৃ মাতৃক সন্তুষ্ট কৰিবলৈ যত্ন কৰিব লাগে। কোনো পিতৃ মাতৃয়ে কোনো কাৰণত বিপথে পৰিচালিত হ'লে সন্তানে আধ্যাত্মিক প্ৰভাৱেৰে তেওঁক উচিত পথলৈ ঘূৰাই আনিবৰ বাবে যত্ন কৰিব লাগে। সন্তানসকলে যিকোনো কামত গৃহৰ পৰা ওলাই গ'লে বা বিদ্যালয়লৈ গ'লে পিতৃ মাতৃৰ চৰণ স্পৰ্শ কৰি সেৱা জনাই ঈশ্বৰক স্মৰণ কৰি যাত্ৰা আৰম্ভ কৰিব লাগে। কৃষ্ণগুৰু প্ৰভু ঈশ্বৰে তেওঁৰ বাক্যামৃতত প্ৰকাশ কৰিছে যে কোনো পিতৃ মাতৃয়ে সন্তানসকলক ক্ষুদ্ৰ স্বাৰ্থত আবদ্ধ কৰি ৰখাৰ কথা কেতিয়াও ভাবিব নালাগে। উপযুক্ত বিদ্যা শিক্ষা লোৱাৰ পাছত সমগ্ৰ মানৱৰ হিতৰ বাবেহে যেন নিজকে ব্ৰতী কৰে, সেই ভাৱনা ৰাখিহে সন্তানক আগবঢ়াই দিব লাগে আৰু পৰমেশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাব লাগে। তেনে কৰিলে সন্তানে সকলো দিশতে সফল হোৱাটো অনিবাৰ্য আৰু তেনে পৰিয়ালত অনাবিল সুখ আনন্দ আৰু শান্তি মিলে। এই আদৰ্শসমূহ পালনৰ এক আৰ্হি হিচাপে কৃষ্ণগুৰু প্ৰভুৰ বাক্যত প্ৰতি বছৰে 25 অক্টোবৰ তাৰিখে আদিগুৰু সেৱা দিৱস পালন কৰা হয়, য'ত সন্তানে পিতৃ মাতৃক চৰণ চুই সেৱা কৰে আৰু পিতৃ মাতৃয়েও হিয়া উজাৰি আশীৰ্বাদ দিয়া দৃশ্য দেখিবলৈ পোৱা যায়। জয় কৃষ্ণ।